ভাল লাগিলে আমার পোস্টার রিলিজ হইব সরস্বতী পূজা কানে ভি লাগিছে নে কি লাগিছে হ্যালো এভরিওয়ান ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল নমস্কার মাই সকলস বড় আশা করি আপনারা সকলো ভালে আছে আর বর্তমান মই আছো নগাঁও স্টেশনত মই যে কৈছিলোঁ গুৱাহাটী যাম বুলি আগৰ ব্লগত কৈছিলোঁ তো এতিয়া যাবলৈ ওলাইছোঁ ৰাতিপুৱাই 7:20 ট্ৰেইন আছে আহি আছে ট্ৰেইন আৰু এতিয়া পাপাৰ লগতে যাওঁ পাপা মোক থবলৈ যাব তো তাকে একদম ঠাণ্ডা তেনেকৈ উঠি উঠি আহিছোঁ আৰু দুইটা বেগ চেগ লৈ ইয়াৰ মানুহ উৰিছে মানুহ আছে এপিনে এপিনে মানুহ আছে আমি বহি আছোঁ ট্ৰেইনলৈ ৱেইট কৰি কৰি তাকে ট্ৰেইনখন আহিলে যাম আৰু গুৱাহাটী পামগৈ আপোনালোকে ব্লগটো চাই যাব ৰুম পালোহি আহি আহি পেলাই কাপোৰ চাপোৰ চেঞ্জ কৰি দেৰিয়ে হ'ল আহি পাওঁতে দেৰি মানে কি আৰু 11টামান বাজিলে তো এতিয়া গা পা ধুই ফ্ৰেছ হৈ পাপাও ফ্ৰেছ হৈ ল'লে লৈ পেলাই আমি দুটাই আছোঁ বৰ্তমান ৰুমত আৰু এতিয়া বনাই আছে পাপাই এয়া শাকৰ ভাজি আৰু কিবাকিবি ঢেৰু বনাই আছে মই আপোনালোকক দেখাই আছোঁ আৰু পাপাই মানে অকণমান বনালে নহ'ব মানে ঢেৰু কিবাকিবি লাগে চ' পাপাই বনাই আছে আইটেম ভেজে বনাইছে বাৰু আজি ন পাপা তো পাপা আজি জানো থাকে নে নাথাকে যায় গৈ নে কিয়ে আবেলি ট্ৰেইনো আছে চাওঁ কি হয় এতিয়া এয়া পাপাই ভাজি চাজি ঢেৰু কিবাকিবি বনাই আছিলে বাট ইয়াৰ পিছত ঘপককৈ কি হ'ল আপোনালোকে ব্লগটো চালেহে গম পাব তো গাইজ এতিয়া মানে দুপৰীয়া ভাতকেইটা খাই পেলাই ৰ'বই নাপালোঁ ধুমধাম আহিব লগা হ'ল মই বৰ্তমান আছোঁ আসাম টক্স চেনেলৰ অফিচত ইয়াতে আমাৰ মই এটা গান কৰিছোঁ আপোনালোকক ব্লগ দেখাইছিলোঁ সেই গানটোৰ আজি প্ৰমোশ্যন আছে চ' সেইবুলি আমাক মাতিলে ইয়াতে চ' মানে ভাত চাত খোৱা ব্লগ বনাব নহ'লেই তো ইয়ালৈ আহি পেলাই সেইটা ব্লগটো আকৌ কণ্টিনিউ কৰিছোঁ তো ইয়াতে আমাৰ অলপমান ইণ্টাৰভিউ কিবাকিবি ল'ব চ' সেইকাৰণে আহিব লগা হ'ল সেইফালে দীপদাহঁতো আছে তাত বহি চব আহিছে আমাৰ ছিংগাৰ আহিছে আৰু লগতে প্ৰডিউচাৰ ডাইৰেক্টৰ চব আহিছে চ' তেওঁলোককে অলপমান কিবাকিবি সুধিব আৰু সৰুকৈ ইণ্টাৰভিউ এটা হ'ব আৰু তাত লগতে আমাৰ গানটো প্ৰমোশ্যন কৰিব চ' সিমানে আপোনালোকক দেখুৱাম যিমানখিনি পাৰোঁ চাই থাকিব ব্লগটো আসাম টকছে ওলাই আছে অভিজ্ঞতা অভিজ্ঞতা বহুত ভাল ভাল লাগিলে চব ফ্ৰেণ্ডলি হয় আমাৰ গোটেই টিম বহুত বেছি ফ্ৰেণ্ডলি হয় আৰু বহুত হেল্প কৰিছে সকলোৱে মই নিজকে সৌভাগ্যৱান বুলি ভাবিম যে জয়শ্ৰীবাৰ গান তাত মই অভিনয় কৰিব পাৰিছোঁ সেইটো মোৰ কাৰণে এটা বহুত ডাঙৰ ৰিচিপ্লিন আমাৰ হৈ গ'ল কেনেকুৱা লাগিল বহুত ভাল লাগিলে আমাৰ পোষ্টাৰ ৰিলিজ হৈ গ'ল অতি সোনকালে ভিডিঅ'টো ইউটিউবত চাব পাৰিব তোমাৰ বাবে এয়া আসাম টকছৰ অফিচ আমাৰ ইয়াতে হৈছিলে ইণ্টাৰভিউ দেখাইছিলোঁ আপোনালোকক অলপ চলপকৈ যিমানখিনি পাৰোঁ এয়া আমি এতিয়া আসাম টকছত চাহ খাই আছোঁ চাহ দিছে খাই আছোঁ গাইজ এতিয়া ৰুমলৈ আহিলোঁ আসাম টকছৰ অফিচৰ পৰা গোটেইখিনি কাম ভালে ভালে হৈ গ'ল আৰু গানটো ৰিলিজ দিলে আপোনালোকক মই লিংকটো শ্বেয়াৰ কৰিম বাৰু আৰু এতিয়া মানে কাপোৰ চেঞ্জ নকৰোঁ আৰু এনেকৈ যাওঁ ফেঞ্চিলৈ যাওঁ যিহেতু সৰস্বতী পূজা আহি আছে বহুত বেছি সকলো চাগে ছোৱালীবিলাক এক্সাইটেড হৈয়ে আছে হয়নে নহয় চবেই চাগে শ্বপিং কৰিছেই আৰু ময়ো তেনেকৈ একো তেনেকুৱা শ্বপিং কৰা নাই বাৰু বাট বস্তু কেইটামান দৰকাৰী হৈ আছিলে চ' তাকে কিনিবলৈ যাওঁ মানে এতিয়া ফেঞ্চিলৈ কাইলৈতো ছানডে হৈ গ'ল বন্ধ হৈ যাব যে চব দোকান নুখুলে ছানডে তো সেইকাৰণে আজিয়ে বোলো গৈ পেলাই যিকেইটা বস্তু লাগে লৈ আহোঁগে ইমান ভিৰ মই ভিডিঅ' বনাব পৰা নাই ফেঞ্চি বজাৰ পালোহি সৰস্বতী পূজাৰ কাৰণে ভিৰ লাগিছে নে কি লাগিছে নাজানো একদম বহুত বেছিয়ে ভিৰ ইয়াৰিংছৰ দোকানত বিশেষকৈ এইফালে মোক পিছফালে চাওঁ
হিরতে ভিডিও বনাইছো মুক এটা বর্তমান লাগে এটা মানে ব্যাগ লাগিছিল মু তো হেটুকে বিচাৰি গৈ আছো ব্যাগ এটা কিনিলো ফার্স্টতে হেটুক মানে লাগতিয়াল হৈ আছিল মু কৈ আছো ব্যাগৰ দোকান গাইস ফুলি দোকানত ভিৰ চাও ফার্স্টতে পূজা কাৰণে ইয়া ধুনিয়া ধুনিয়া ফুলি আহিছে ইয়াৰিংস ধুনিয়া ধুনিয়া আহিছে দেই নেক্সট ডে আৰু ৰাতিপুৱা উঠিলো উঠি চাহটা খালো আৰু এতিয়া লাঞ্চ বনোৱাৰে টাইম হ'ল যিহেতু মই এতিয়া অকলে আছো মানে কালি পাপা গুচি গ'লগে তো সেইকাৰণে এতিয়া মই মানে বেছি একো নবনাওঁ আৰু লাঞ্চটো বনাওঁ মানে কালি আহি পেলাই ভ্লগটো কণ্টিনিউ নকৰিলো ন তো শেষ কৰা নহ'লে ভ্লগটো সেইকাৰণে এতিয়া আকৌ কণ্টিনিউ কৰি দিছো অলপমান চ' এতিয়া কিবা এটা বনাওঁ আৰু লাঞ্চ চিম্পলকে খাই দিম আজি বেছি ইমান বনাই নাথাকো আৰু কাইলৈ পৰা মোৰ ইউনিভাৰ্চিটি খুলিব তো কাইলৈ পৰা মোৰ ক্লাছ কণ্টিনিউ হ'ব ভ্লগবিলাক যিমান পাৰো দিবলৈ ট্ৰাই কৰিম গাইছ আপোনালোকেও চাব তো এতিয়া বেছি কথা নকওঁ ধুমধামকৈ লাঞ্চটো বনাই লওঁ এতিয়া মই এয়া গাজৰ ফেন্স বিন আৰু মটৰ কাটি লৈছোঁ এপিনে এয়া পিঁয়াজ আৰু জলকীয়া গাইজ মই ইয়াতে দিওঁ এইটো এভাৰেষ্টৰ চাহি বিৰিয়ানি মাছালা গাইজ বহুত বেছি টেষ্টি লাগে খাই ফুৰিলে এতিয়া ইয়াত ভাজিখিনি হৈ আছে মই ৰেচিপিটো এনেও শ্বৰ্ট শ্বৰ্ট শ্বেয়াৰ কৰিয়ে থৈছোঁ আপোনালোকে তাতে চাই ল'ব দাদা এয়া মোৰ ৰেডি হৈ গ'ল ফ্ৰাইড ৰাইচ চিম্পল চে একদম অ'কে গাইজ খাই কৰি হৈ গ'ল মোৰ লাঞ্চ আৰু এতিয়া ৰেষ্ট লওঁ অলপমান শুই দিওঁ চ' ভ্লগটো ইমানেই আছিলে আৰু পিছে দেখুৱাবলগীয়া একো নাইও আৰু আজি ছানডে হয় বাট মই ক'তো নাযাওঁ যিহেতু অকলে আছোঁ এতিয়া মই শুম বহুত বেছি টোপনি ধৰিছে খাই কৰি লোৱাৰ পিছত চ' ঠিক আছে আজিলৈ আহিছোঁ নেক্সট এটা ভ্লগত আকৌ লগ পাম বাই বাই